ভাৰতত প্ৰৱেশ কৰোণাৰ নতুন ভেৰিয়েণ্ট অমিক্ৰন। কৰ্ণাটকত দুগৰাকীৰ দেহত ধৰা পৰিছে অমিক্ৰন। সতৰ্ক হবলৈ আহ্বান দেশবাসী। ইতিমধ্যেই দক্ষিণ আফ্ৰিকাত আৰম্ভ হৈছে অমিক্ৰনৰ সংহাৰ। বিগত এটা সপ্তাহতে দক্ষিণ আফ্ৰিকাৰ পৰা 30খন দেশলৈ বিয়পিছে অমিক্ৰন। বৃহস্পতিবাৰে দেশত প্ৰথম দুগৰাকীৰ দেহত অমিক্ৰনৰ অৱস্থিতি ধৰা পৰাৰ পাছতেই উদ্বিগ্ন হৈ পৰিছে দেশবাসী। ইয়াৰে এগৰাকী দক্ষিণ আফ্ৰিকাৰ পৰা ভ্ৰমণ কৰি আহিছিল। দুয়োগৰাকীৰ সংস্পৰ্শলৈ অহা আন ছগৰাকী বৰ্তমান কভিড পজিটিভ। কিন্তু বাংগালোৰৰ আনগৰাকী অমিক্ৰনত আক্ৰান্তৰ কোনো ট্ৰেভেল হিষ্ট্ৰী নাই। তেওঁ এগৰাকী স্বাস্থ্যকৰ্মী। কিন্তু কোনো ট্ৰেভেল হিষ্ট্ৰী নথকাকৈ কেনেকৈ আক্ৰান্ত হ'ল ভয়াৱহ অমিক্ৰনত? পূৰ্বেই ভাৰতত প্ৰৱেশ কৰিছে নেকি অমিক্ৰন? আনহাতে 7 দিনৰ পূৰ্বে দক্ষিণ আফ্ৰিকাৰ পৰা জয়পুৰলৈ উভতি অহা এটা পৰিয়ালৰে 4জনৰ দেহত কৰোণাৰ অৱস্থিতি পোৱা গৈছে। এই আটাইকেইগৰাকী আক্ৰান্তৰে দেহত কৰোণাৰ নতুন ভেৰিয়েণ্ট অমিক্ৰন থকা বুলি সন্দেহ প্ৰকাশ কৰা হৈছে। ইতিমধ্যে নমুনা পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে। সমান্তৰালকৈ দক্ষিণ আফ্ৰিকাৰ 9গৰাকী বিদেশী নাগৰিককে ধৰি 10জন লোকৰ দেহত মুম্বাইত কৰোণা পজিটিভ পোৱা গৈছে। এই সকলো অমিক্ৰনত আক্ৰান্তৰ সন্দেহ প্ৰকাশ কৰা হৈছে। দক্ষিণ আফ্ৰিকাত ধৰা পৰা অমিক্ৰনক লৈ উদ্বিগ্ন হৈ পৰিছে এতিয়া বিশ্ববাসী। ইতিমধ্যেই বিশ্ব স্বাস্থ্য সংস্থাই সকলো দেশকেই সতৰ্কতা অৱলম্বন কৰিবলৈ আহ্বান জনাইছে। দক্ষিণ আফ্ৰিকাত এটা দিনতে 2গুণ লোক আক্ৰান্ত হৈ পৰিছে অমিক্ৰনত। ঘোষণা কৰা হৈছে প্ৰথম পৰ্যায়ৰ লকডাউন। ইতিমধ্যেই দক্ষিণ আফ্ৰিকালৈ যোৱা বিমান সেৱা বাতিল কৰিছে কানাডা, ব্ৰাজিল, থাইলেণ্ড, অষ্ট্ৰেলিয়া, ছিংগাপুৰ আদি দেশে। বৰ্তমান বিশ্বৰ প্ৰায় 30খন দেশলৈ বিয়পিছে অমিক্ৰন। 376জন আক্ৰান্ত হৈছে অমিক্ৰনত। দক্ষিণ আফ্ৰিকাত সৰ্বাধিক বৰ্তমান সময়লৈকে 183গৰাকী ব্যক্তি আক্ৰান্ত হৈছে ভয়াৱহ অমিক্ৰনত। উল্লেখযোগ্য যে ইংলেণ্ড, নেডাৰলেণ্ড আৰু বটছোৱাতো দ্ৰুত গতিত বাঢ়িছে ভয়াৱহ অমিক্ৰনত আক্ৰান্তৰ সংখ্যা। নিউজ ডেস্ক ৰিপৰ্ট এণ্ড দি টেলিফো। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।